হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল আৰু মই বহুত ভালে আছোঁ। আজি আকৌ ফুৰিব ওলাইছোঁ। আজি আপোনালোকক মই এখন জেগালৈ লৈ যাম, যোনটো আছে ৰঙানদীৰ ওচৰত। মানে ৰঙানদীৰ ওচৰত নহয়, মানে ৰঙানদীৰ পৰা দূৰ। চ' তাত যাবৰ কাৰণে ৰেডি হৈ আছোঁ আৰু ৱেইট কৰি আছোঁ কাবালে যাৰ লগত মই যাম। চ' মোৰ ভিডিঅ'টো চাই থাকক। এইয়া আহি গ'ল মোৰ মিষ্টাৰ আৰু আমি দুটা গৈ আছোঁ। দুটাই ছানগ্লাছ লগাই লৈছোঁ কাৰণ ধূলি বহুত যে, সেইটো কাৰণে ছানগ্লাছটো লৈছোঁ। এইয়া আমি গৈ আছোঁ, মানে বেলি ডুবু ডুবুৱে হৈ গ'ল, বেছি দেৰিকৈ ওলালোঁ আৰু অলপ সোনকালে ওলাব লাগিছিলে। আৰু জেগাটো আজি ফাৰ্ষ্ট টাইম গৈ আছোঁ, মানে আমি অলপ বেলেগ জেগাত গুচি গৈছিলোঁ, এতিয়া আকৌ গৈ আছোঁ যোনটো ৰাস্তা আছিলে সেইফালে। আমি আগলৈ অহা নাইতো, চ' মানে অলপ দেৰি হৈ গ'ল। তথাপিও সি যিমান পাৰে স্পীডত চলাই আছে আৰু সোনকালে পাবলৈ। ভিউটো ধুনীয়া লাগিছে কাৰণে মই ভিডিঅ' কৰি গৈ আছোঁ। বেলিটোও চাওকচোন, পূৰা একদম ধুনীয়াকৈ উঠিছে, সেইটো কাৰণে মই ভিডিঅ' কৰি গৈ আছোঁ। এতিয়া আমি এটা জেগাত ৰ'লোঁ আৰু এইটো চাওক, ৰঙানদী কিমান ধুনীয়া হৈ থাকে আবেলি পৰত। এইটো ৰঙানদী ছাইডটো বহুত ধুনীয়া হৈ থাকে, বহুত ভাল লাগে গৈ। তো আমি গৈ আছোঁ, ফাইনেলি আমি আহি পাই গ'লোঁ য'ত আহিব লাগিছিলে। বহুত ৰ'দৰ পৰা মানুহ টিকেট চিষ্টেমো কৰি দিছে গৈ ফালে আহিছে। আহোঁতে অলপ কষ্ট হ'ল কাৰণ বহুত ধূলি ৰাস্তাত, সেইটো কাৰণে অলপ ফিল বহুত খং কৰিলে যে কেনেকুৱা ৰাস্তাত লৈ আহিলা বুলি। ফাইনেলি আমি আহি পাই গ'লোঁ টঙি ঘৰ, জৈৱিক কৃষি ক্ষেত্ৰ আৰু পৰ্যটনথলী হয় এইখন। ইয়াতে মানে নানান ধৰণৰ কৃষি কৰিছে। এয়া মানে পোহৰটো নাইকিয়াই হৈ গ'ল, আমি আবেলি হৈ গ'ল, বহুত আন্ধাৰ হৈ গ'ল। চ' ভালকৈ ক্লিয়াৰকৈ উঠা নাই, যিমানটো পাৰিছোঁ সিমানটো উঠাইছোঁ। সেইটো চাই লওক, চাৰিওফালে ফুল, গছ গছনি, লগতে সৰু সৰু ধাবা টাইপৰ লেখীয়া আছে। এইজনী মই গৈ আছোঁ। বহুত ধৰণৰ খেতি কৰি থৈছে ইয়াত, মানে পৰ্যটনথলী হয়। তো মানুহ ইয়াত আহি পিকনিক, বনভোজ চনভোজ খাব পাৰে আৰু ইয়াত থাকিম বুলি ক'লেও মানে থাকিব পাৰে। চাংঘৰো আছে, চব আছে ইয়াত। বহুত ধুনীয়া জেগা বনাই দিছে। সৰু সৰু এইটো চাক শাক পাচলি বিক্ৰীৰ কেন্দ্ৰ হয়, ইয়াত শাক পাচলি বিক্ৰী কৰে। কিন্তু ইয়াত চোন সৰু সৰু ধাবাই বনাই থৈ দিছে, হোটেল টাইপ লেখীয়া, ধাবা নহয়। আৰু সেয়া কলা কলা যে দেখি আছে, এইবিলাক হ'ল কেম্প। মানে তাত এজনকৈ থাকিব পাৰে আৰু ইয়াত মানে থাকিম বুলি ক'লেও ৰাতি থাকিব পাৰে। আৰু এইবিলাক চব বান্ধাকবি, বান্ধাকবিৰ খেতি, লাই শাক, বান্ধাকবি আৰু ধুনীয়া ধুনীয়া ফুল, ফুলগছ লগাই দিছে চাৰিওফালে। সেইফালেও খেতি আছে, বহুত ডাঙৰ জেগাটো। এইয়া ওপৰত এইবিলাক, এইবিলাক টেণ্ট হয়। আৰু এইখন হৈ গ'ল চাংঘৰখন, ইয়াতে মানুহ ফটো চটো তুলি আছে আৰু ভিতৰত মানে থাকিবলৈও জেগা আছে। তাত ধুনীয়াকৈ মানে তাত ৰাতি থাকিবও পাৰে মানুহ। আৰু বহুত ডাঙৰ এলেকা, মই দেখুৱাই আছোঁ, এইফালে খেতি কৰি আছে, বহুত মানুহ আহিছে, বহুত দূৰ দূৰণিৰ পৰা মানুহ আহিছে। এইটো হ'ল পাকঘৰ, ইয়াতে মানে নিজেও বনাই খাব পাৰি, নিজেও বনাই খোৱাৰো জেগা আছে। জেগাটো বহুত ধুনীয়া, কিন্তু সন্ধিয়া হৈ গ'ল কাৰণে ক্লিয়াৰকৈ নুঠিলে, নহ'লে আৰু ক্লিয়াৰকৈ উঠিলে আপোনালোকে আৰু ধুনীয়াকৈ চাব পাৰিলেহেঁতেন, কিন্তু এনেকুৱাই উঠিছে চব। মানে চাংঘৰ অকল এটা নহয়, কেইবাটাও চাংঘৰ আছে ইয়াত। আৰু কেইবাটাও মানে ঘুমতি লেখীয়া হেৰি আছে, দোকানবোৰ আছে। আৰু এইটো চাক, চাংঘৰটোত চবেই সৰু ল'ৰা ছোৱালীবিলাক খেলি আছে, উঠি আছে, চাই আছে, বহুত ধুনীয়া। আপোনালোকে যাব পাৰে, বহুত ধুনীয়া জেগা হয়। এয়া মই অলপ
অলপ ফ্রন্টত লৈ ভিডিও কৰি দেখুৱাই দিছো সাংঘৰ বিলাক ইয়াত খেলিবলৈও হ'ল অসলি কাৰণে ঝুলনা মানে টায়াৰ দি ঝুলনা বনাই থোৱা আছে এয়া মই চাংঘৰৰ ওপৰত উঠি আপোনালোকক দেখুৱাই আছোঁ আন্ধাৰ গৈছেতো ভালকৈ একো ভিডিঅ' কৰিব পৰা নাই যিমানটো পাৰিছোঁ সিমানটো দেখুৱাইছোঁ এয়া চাংঘৰৰ ওপৰত উঠিছোঁ মই ধুনীয়া ধুনীয়া ফুল গছবিলাক লগাই থৈছে ওপৰৰ পৰা ভিউটো ইমান ধুনীয়া লাগিছে ভাল লাগিছে বহুত এয়া সি তলৰ পৰা মোক ফটো মাৰি আছে কিন্তু মই ভিডিঅ' কৰি আছোঁ দিনৰ পোহৰত আহিলে মানে বহুত ধুনীয়াকৈ চব উঠিলেহেঁতেন বহুত ভাল লাগিলে হয় চাই কিন্তু সন্ধিয়াই তো মানে গুচি আহিলোঁ আৰু এইটো মানে ওপৰৰ পৰা ফটো চটো ভালকৈ মাৰিব নোৱাৰিলোঁ ন সেইটো মানে মনটো ইমান ভাল লাগি থকা নাই দিনত আৰু এদিন আহিব লাগিব ভালকৈ ভিডিঅ' এটা কৰিবৰ কাৰণে আজি ইমানটোতে বহুত ঠাণ্ডা লাগিছে ৰাস্তাতে দেখিছোঁ মাকৈ পুৰি মানে কি পুৰি আছে চ' ৰখালোঁ ইয়াতে ভাবিছোঁ এটা খাই গৰম গৰম খাই বহুত ভাল লাগিছে লাগিছে দেখাত বয়সসকলে বহুত খাই আছে বাই বাই আমি গৈ আছোঁ সেয়া দুৰ্গা মন্দিৰ পাৰ হ'লোঁ তাপা এতিয়া মোৰ ভিডিঅ' চাই থাকিব বাই বাই টেক কেয়াৰ